বুঝিছো বাতৰি মাছলৈ ৰঙিয়াৰ বিদ্যালয়ৰ সাইকেল চোৰৰ কন্ট্ৰাক্ট মহিলাই চুৰি কৰিলে ছাত্ৰী সাইকেল ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ঘটনা সিসিটিভিত বন্দী হল চুৰিৰ সমগ্ৰ দৃশ্য দৃশ্যটো সিসিটিভিত বন্দী হোৱা একো নকলেও বুজিব পাৰিব কি হৈ আছে বহু কেইখন সাইকেল ৰখাই থোৱা এই চহৰটো ৰঙিয়াৰ এখন বিদ্যালয়ৰ বিদ্যালয়ৰ গেট খুলি হন্তৰপণে সোমাই অহা মহিলাগৰাকীয়ে চাইছে ইফালে সিফালে আৰু এপাকত এখন চাইকেল গৰাকীয়ে লৈ যোৱা দি লৈ বাহিৰলৈ ওলাই গৈছে মহিলাগৰাকী গম পাইছে এগৰাকী এগৰাকী চুৰণী মহিলা ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা দশম শ্ৰেণীৰ ছাত্ৰী এগৰাকীৰ চাইকেল এইদৰে চুৰি কৰি নিলে চুৰণীগৰাকীয়ে মই 9:30 বজাত স্কুলত আহিছিলোঁ আৰু পিছত চাইকেলখন গেটৰ ভিতৰত থলোঁ থৈ ক্লাছ কৰিব গ'লোঁ ঘৰত যাবলৈ ওলাই দেখোঁ যে চাইকেলখন নাই তাৰপিছত CCTV চালোঁ স্কুলত তাতে মহিলাজনী নিয়া বুলি ধৰ পৰিছে আৰু মহিলাজনীক বিচাৰি পেলাই মোক চাইকেলখন দিব লাগে আৰু দেউতাই ইমান কষ্ট কৰি চাইকেলখন মোক যোগাৰ কৰি দিছিল তেতিয়া পালে ভাল লাগে আৰু দিন দুপৰতে বিদ্যালয় চলি থকা সময়ত এইদৰে চুৰণীয়ে চাইকেল চুৰি কৰি নিৰ্বিঘ্নে আঁতৰি যোৱা ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বিদ্যালয়খনত ঘটনা সন্দৰ্ভত ছাত্ৰীগৰাকীৰ পিতৃয়ে ৰঙিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ৰঙিয়াৰ পৰা ইনামুল ইছলাম News18 অসম নৰ্থ ইষ্ট হোজাইত হাতী মানুহৰ সংখ্যা ৰোধ কৰাৰ লক্ষ্যৰে দ্বিতীয়বাৰৰ বাবে বন বিভাগে অনুষ্ঠিত কৰিলে হস্তী পূজা থেপেৰাগুৰি বনাঞ্চলৰ দাঁতিত হোজাই বন বিভাগে ধূপ দীপ নৈবেদ্যৰে হস্তী পূজা কৰাৰ লগতে বনৰীয়া হাতীৰ খাদ্যৰ বাবে আগবঢ়ালে ফল মূল কল গছ ঔটেঙা আদিকে কৰি অন্যান্য সামগ্ৰী ইফালে বন বিভাগে বন্য হস্তীৰ বাবে আগবঢ়োৱা খাদ্য খাবলৈ বনাঞ্চলৰ পৰা ওলাই অহা এটা হাতীয়ে ভক্ষণ কৰে খাদ্য উল্লেখ যে বন বিভাগে হস্তী পূজা কৰাৰ পিছত হোজাই অঞ্চলত হাতী মানুহৰ সংখ্যাত কিছু হ্ৰাস হোৱা বুলি বন বিষয়াই প্ৰকাশ কৰিছে ইতিমধ্যে হোজাই বন বিভাগে আজি দ্বিতীয়বাৰৰ বাবে ইয়াত হস্তী পূজা আয়োজন কৰিছে আৰু এই মুহূৰ্তত আমি দেখুৱাই আছোঁ ইয়াত যিহেতু বন বিভাগে ইয়াত কিছু সময় পূৰ্বে ইয়াত তেওঁলোকে হস্তী পূজা কৰিছিলে আৰু বনৰীয়া যিটো হাতীৰ জাক আছে সেই বনৰীয়া হাতীৰ জাকৰ বাবে তেওঁলোকে ইয়াত ভোগ আগবঢ়াইছিলে আৰু ইতিমধ্যে সেই দৃশ্য আমি পোনপটীয়াভাৱে দেখুৱাই আছোঁ এই বন বিভাগে যে আগবঢ়োৱা সেই ভোগ ইতিমধ্যে ইয়াত গ্ৰহণ কৰি আছে এটা বনৰীয়া হাতী ওলাই আহিছে বনাঞ্চলৰ পৰা আৰু সেই বনাঞ্চলে ইতিমধ্যে সেই ভোগ গ্ৰহণ কৰি থকা দেখা গৈছে আৰু এই একমাত্ৰ News18 অসম নৰ্থ ইষ্টে এই যি এক্সক্লুচিভ দৃশ্য আমি দেখুৱাই আছোঁ এটা বনৰীয়া হাতীয়ে কেনেদৰে ভক্ষণ কৰি আছে কলগছ আৰু এই মুহূৰ্তত যিহেতু মোৰ লগত আছে হোজাইৰ কেবি ৰেঞ্জৰ ৰেঞ্জাৰ ইতিমধ্যে মোৰ লগত আছে একেদৰে বন সুৰক্ষা বাহিনীৰো বিষয় আছে আমাৰ লগত আমি দুগৰাকীৰ সৈতে আমি কথা পাতিম দেখা গৈছে বনৰে হাতী খেদি আহিছে এই মুহূৰ্তত বনৰে হাতীটো খেদি আহিছে সেই দৃশ্য আমি পুনৰ দেখুৱাই আহিছোঁ যে কি ধৰণে বনৰে হাতীটোৱে খেদি আহিছিলে ৰাইজলৈ আৰু সেয়া দৃশ্য আমি এই মুহূৰ্তত দেখুৱাই আছোঁ কিন্তু আমি বন বিভাগৰ সৈতেও আমি কথা পাতিম দেখা গৈছে ইয়াত বনৰে হাতীৰ জাক কিছুদিনৰ ধৰি বৃদ্ধি পাইছিলে আপোনালোকে আজি পুনৰ দ্বিতীয়বাৰৰ কাৰণে পূজা আয়োজন কৰিছে কি ক'ব কেনেদৰে হাতী ৰোধ কৰিব আপোনালোকে আমি দক্ষিণ নগাঁও বন সংমণ্ডল বিষয়া মহোদয়ৰ নিৰ্দেশক্ৰমে যি প্ৰকাৰে যি পদ্ধতি অৱলম্বন কৰিলে বন্যহস্তী প্ৰতিৰোধত বা বন্যহস্তী উপকাৰ হয় এই সম্পৰ্কত আমি বিভিন্ন কাৰ্যসূচী লৈ আছোঁ তাৰে অংশ হিচাপে আমি আজি দ্বিতীয় পূজাটো আৰম্ভ কৰিছোঁ আপোনালোকৰ সন্মুখত আহিছে বাবা আমি পূজা দি এইটো ক'ব বিচাৰিছোঁ যে বাবাই সকলো জনগোষ্ঠী সকলো মানুহক যাতে সুৰক্ষা দিয়ে আৰু তেওঁ নিজেও খাদ্য নিজৰ খাদ্য খাই তৃপ্ত হয় কমচে কম বছৰেকত এদিন তেওঁলোকে পূৰ্ণ ভোজন কৰিব পাৰে আৰু এইটো সময় হৈছে বনভোজৰ বতৰ গতিকে এই সময়তে আমি বন্যহস্তীক এসাঁজ ভালকৈ খোৱাবলৈ
আমি দক্ষিণ নগাঁও বন সংমণ্ডলৰ তৰফৰ পৰা এই ব্যৱস্থা কৰিছোঁ। ইয়াত বহুতো শুভাকাংক্ষী আমাক সহযোগ কৰিছে। নিশ্চয়কৈ নিশ্চয়কৈ মোৰ লগত আছে কপিলি ভেলীৰ ৰেঞ্জাৰগৰাকীও মোৰ লগত আছে। ছাৰ, দেখা গৈছে হোজাইত হাতী মানুহৰ সংঘাত কিছু বৃদ্ধি পাইছিলে, দ্বিতীয়বাৰৰ কাৰণে আজি আপোনালোকে ইয়াত হস্তী পূজা আয়োজন কৈছে, বনৰে হাতী ওলাই আহি আপোনালোকে যি ভোগ আগবঢ়াইছিলে সেয়া ভক্ষণ কৰি থকা দেখা গৈছে। এই পৰৱৰ্তী সময়ত হাতীৰ যি তাণ্ডৱ ৰোধ কৰাৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা ল'ব? এই পূজাৰ পিছত কি হাতীৰ তাণ্ডৱ নিজে নিজে কমি যাব নেকি? কি আমি আগতে এটা পূজা কৰিছিলোঁ, তাতে কুমৰাঘাটা ৰিজাৰ্ভ ফৰেষ্টত, বি চেক্টৰ ৰিজাৰ্ভ ফৰেষ্ট হয়, তাতেও আমি অলপ এটা ইয়ে পাইছোঁ, মানে ভাল ফল পাইছোঁ। আজিও আমি দেৱচৰৰ নিৰ্দেশত ইয়াতে আমি এটা পূজাৰ ব্যৱস্থা কৰি আছোঁ। এইটো টেপলাগুৰি কয় ৰিজাৰ্ভৰ ভিতৰত। তো আপোনালোকে যি আগবঢ়াইছিলে ভোগ ইতিমধ্যে ভক্ষণ কৰি আছে? হয়, আমি যিদিনা আমি পূজা দিছিলোঁ আগৰ দিনাও পাইছিলোঁ, এনেকুৱা আহি খাইছে, আজিও খাইছে। কাৰণ বন্যস্থিৰ খোৱাটোৰ অভাৱ হৈছে আমাৰ জংঘলত, ফৰেষ্টৰ এলেকাত, তাৰ কাৰণে সি খোৱাৰ কাৰণেই মানে আমাৰ জনাঞ্চলত ওলাই আহে। নিশ্চয়কৈ এয়া আছিলে হোজাইৰ কপিলি ভেলী ৰেঞ্জৰ ৰেঞ্জাৰগৰাকী। আৰু আমি দেখুৱাই আছোঁ এই বনৰীয়া হাতী ইতিমধ্যে আগবাঢ়ি আহি আছে, আৰু বন বিভাগে যি ভোগ আগবঢ়াইছিলে, ইয়াত যি খাদ্য সামগ্ৰী আছিলে, এই খাদ্য সামগ্ৰী ইয়াত তেওঁ ভক্ষণ কৰি থকা হৈছে। আৰু ভক্ষণ কৰাৰ এই দৃশ্য আমি একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই আছোঁ, কেনেদৰে ভৰিৰে মোহাৰি ৰঙালাও এটা তেওঁ ভাঙি পেলাইছে। ভাঙি পেলোৱাৰ পিছত সেই ৰঙালাও তেওঁ ইতিমধ্যে ভক্ষণ কৰি আছে, আৰু সেই দৃশ্য একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টত দেখিবলৈ পাইছে। এয়া হৈছে থেপলাগুৰি অঞ্চলত, আৰু থেপলাগুৰি অঞ্চলত যিধৰণে হাতী মানুহৰ সংঘাত বৃদ্ধি পাই আছে, আৰু সেই হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ উদ্দেশ্যে ইতিমধ্যে হোজাইৰ বন বিভাগে দ্বিতীয়বাৰৰ কাৰণে আজি এই পূজা হস্তী পূজা আয়োজন কৰিছে। আৰু হস্তী পূজাত যি ধৰণে বন বিভাগে ভোগ আগবঢ়াইছিলে, সেই ভোগ ইতিমধ্যে ইয়াত অহা বনৰীয়া হাতী, এটা বনৰীয়া হাতীয়ে সেই ভোগ ইতিমধ্যে ভক্ষণ কৰি থকাও দেখা গৈছে। দুহেজাৰ একৈছ বৰ্ষৰ শেষৰটো মাহ, তাতে আকৌ দেওবাৰ বনভোজস্থলীসমূহত আৰম্ভ হৈছে ব্যাপক ভিৰ। অসম মেঘালয় সীমান্তৰ নাকা চিকং ঢৌ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বনভোজ প্ৰেমী ৰাইজৰ ব্যাপক ভিৰ হোৱা পৰিলক্ষিত হৈছে। প্ৰকৃতিৰ কোলাত কিছু সময় কটাই লগে ভাগে এসাঁজ খাই পুৰণিক বিদায় দি নতুনক আদৰাৰ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ হৈছে। গোৱালপাৰাৰ এই নাকা চিকংটো লাচি বাগি এসাঁজ আনন্দৰে খাবলৈ আহিছে বনভোজকাৰী কেইবাটাও। বছৰৰ শেষৰটো মাহ ডিচেম্বৰ মাহ, আৰু আজি দেওবাৰ, ডিচেম্বৰ মাহ দেওবাৰ, আৰু সেইকাৰণে দেখিবলৈ পোৱা গৈছে বনভোজস্থলীসমূহত বিভিন্ন বনভোজকাৰী দলসমূহ আহি ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। মই এতিয়া উপস্থিত আছোঁ অসম মেঘালয় সীমান্তৰ যি নাকা চিকং অঞ্চল আছে, এই নাকা চিকঙৰ মই এতিয়া উপস্থিত আছোঁ অসম মেঘালয় সীমান্তৱৰ্তী এটা বনভোজস্থলী, আৰু ইয়াতে দেখিবলৈ পাইছে বিভিন্ন ঠাইৰ পৰা বনভোজকাৰী দলসমূহ ইয়ালৈ আহিছে, আৰু যি ইয়াৰে সামগ্ৰিক পৰিৱেশ সেয়া মোৰ সতীৰ্থ আপোনালোকক দেখুৱাব, নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাব। এয়া হৈছে, মই পুনৰবাৰ ক'ম যে অসম মেঘালয় সীমান্তৱৰ্তী অঞ্চল এটা নাকা চিকং বুলি কোৱা হয়, আৰু মেঘালয় যিহেতু সমীপৱৰ্তী এটা অঞ্চল, আৰু ইয়াতে দেখিবলৈ পোৱা হৈছে আচলতে কুলু কুলুকৈ যি নিজৰাৰ পানী সকলো সময়ত এনেধৰণে বৈ থাকে, আৰু ইয়াৰে যি প্ৰাকৃতিক মনোমোহা সৌন্দৰ্য সেয়া উপভোগ কৰিবৰ কাৰণে ৰাজ্যখনৰ বিভিন্ন জিলাৰ পৰা ইয়াতে লোকসকল অহা দেখিবলৈ পোৱা যায়, আৰু তেখেতসকলে আহি বছৰৰ শেষৰটো আচলতে মাহত পুৰণিক বিদায় দি নতুনক যি আদৰাৰ প্ৰস্তুতি ইয়াৰ পৰা আৰম্ভ কৰে তেখেতসকলে, আৰু ইয়াৰ সমান্তৰালভাৱে যি ৰান্ধনি ৰান্ধি আছে ইয়াতে সেই দৃশ্য মোৰ সতীৰ্থই আপোনালোকক দেখুৱাব। আৰু পিকনিক বুলি ক'লে আচলতে বনভোজস্থলী ক'লে যি খোৱা লোৱাটো আচলতে থাকে ইয়াতে, ভোজ বুলি যিহেতু ভোজ ৰন্ধাই পেলাই খোৱা হয়, আৰু ইয়াৰে দৃশ্য সেয়া মোৰ সতীৰ্থই আপোনালোকক দেখুৱাই গৈছে, আৰু বিভিন্ন যিহেতু বনভোজকাৰী দলসমূহ আছে তেখেতসকলৰ পৰা পোনে পোনে আমি জানিবৰ কাৰণে চেষ্টা কৰিম। অকণমান উঠি দিলে সুবিধা হ'ব। ক'ৰ পৰা আহিছে? ছয়গাঁৱৰ পৰা যেনে পাণ্ডান শিক্ষক কেন্দ্ৰ। এনে সাধাৰণতে আমি দেখিবলৈ পাওঁ যে পিকনিক বুলি ক'লে, বনভোজ বুলি ক'লে সৰু সৰু ল'ৰা ছোৱালী বা কিশোৰ কিশোৰীসকল আহে, কিন্তু তেনেকুৱা আপোনালোকো বনভোজলৈ আহিছে আচলতে মনটো কেনেকুৱা লাগিছে পুৰণিক বিদায় দি নতুনক আদৰাৰ প্ৰাক মুহূৰ্ত? প্ৰত্যেকেই মানে নতুনত্ব বিচাৰে, সেয়েহে আমিও মানে নতুন বছৰৰ শুভেচ্ছা জনোৱাৰ কাৰণে বা নিজক অলপ ফ্ৰেছ কৰি ল'বৰ কাৰণে আমি মানে আজি এনেকুৱা ঠাইত উপস্থিত হৈছোঁহি। আৰু ইয়াৰ পৰিৱেশটো কেনেকুৱা লাগিছে? সঁচাকৈয়ে প্ৰাকৃতিক সৌন্দৰ্যই চাৰিওফালে মানে যিটো পৰিৱেশ হৈ আছে
বহুত মানে কিবা মানে নিজকে বহুত ওপৰৰ ফালে বা কিবা এটা বহুত আমোদ প্ৰমোদত মানে থকা যেন লাগিছে আৰু প্ৰাকৃতিক সৌন্দৰ্য সকলোকে মোহিত কৰিছে প্ৰাকৃতিক সৌন্দৰ্যে সকলোকে মোহিত কৰিছে আৰু যাৰ বাবে আচলতে ইয়াতে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল বনভোজ খাবৰ কাৰণে আহিছে আৰু পুৰণিক বিদায় দি নতুনক আদৰিবৰ কাৰণে প্ৰস্তুতি আৰম্ভ কৰিছে বাইদেউ কি ক'ব নাই ভালেই লাগিছে প্ৰাকৃতিক সৌন্দৰ্য খুব সুন্দৰ মানে ভগৱানৰ ওচৰত আমি পৰমাত্মাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে অহা নতুন বছৰটো সমূহ ৰাইজৰে অসমবাসীৰে মানে ভাল হয় আৰু নিশ্চয়কৈ যিহেতু দুটা বছৰ কৰোণাসৃষ্ট পৰিৱেশে লোকসকলক যথেষ্ট ক্ষতি কৰিছে আৰু এই আহি থকা যিটো 2022 চন আছে ইংৰাজী 2022 চন এই 2022 চনে আচলতে সকলোৰে ভাল কৰক মংগল কঢ়িয়াই আনক তেখেতসকলে সেয়ে কামনা কৰিছে আৰু নতুনক আদৰাৰ প্ৰাকক্ষণত এনেধৰণে বনভোজস্থলীসমূহত বনভোজকাৰীৰ যি ভিৰ সেয়া দেখিবলৈ পোৱা গৈছে উদ্দেশ্য বাতৰি শেষলৈ দৰগাঁৰ ওদালগুৰি সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠান প্ৰগতিশীল জনমঞ্চ উদযাপন কৰিবলৈ লৈছে ৰূপালী জয়ন্তী বৰ্ষ অহা 24, 25, আৰু 26 ডিচেম্বৰত বৰ্ণিল কাৰ্যসূচীৰে তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব কাৰ্যসূচী অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা 12 লাখ টকা ব্যয় সাপেক্ষে অনুষ্ঠিত হ'বলগীয়া অনুষ্ঠানত সমবেত হ'ব প্ৰায় 12,000 লোক ইতিমধ্যে পূৰ্ণ প্ৰস্তুতি চলিছে ৰূপালী জয়ন্তী বৰ্ষ কাৰ্যসূচী কলাইগাঁৱৰ একমাত্ৰ সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠান হৈছে প্ৰগতিশীল জনমঞ্চ আৰু সেই প্ৰগতিশীল জনমঞ্চৰ 25 বছৰ উপলক্ষে ৰূপালী জয়ন্তী উদযাপন হ'ব 24, 25, আৰু 26 ডিচেম্বৰত আৰু এই বৰ্ণিল কাৰ্যসূচীত উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে আৰম্ভ কৰি বি টি আৰ প্ৰধান প্ৰমোদ বড়ো আৰু প্ৰাক্তন আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াকে আৰম্ভ কৰি বহু ব্যক্তি আৰু পোনে পোনে মই এই কাৰ্যসূচীৰ কেনেকুৱা প্ৰস্তুতি চলিছে পোনে পোনে মই জানিবলৈ বিচাৰিম যিজন সাংস্কৃতিক কৰ্মী কলাইগাঁৱৰ তৰুণ আজাদ ডেকা তেওঁৰ পৰা মই পোনে পোনে জানিব চেষ্টা কৰিম কেনেকুৱা প্ৰস্তুতি চলিছে আৰু কিমান বাজেট মই আপোনালোকক স্বাগতম জনাইছোঁ আৰু ৰাইজলৈ শ্ৰদ্ধা নিবেদন কৰিছোঁ আপোনালোকে আমাৰ কলাইগাঁও প্ৰগতিশীল জনমঞ্চ নামৰ এই অনুষ্ঠানটিৰ ৰূপালী জয়ন্তীৰ যি প্ৰচাৰ বা ইয়াৰ যি বাতৰি এইখিনি দিবলৈ চেষ্টা কৰাৰ কাৰণে আপোনালোকক অভিনন্দন জনাইছোঁ প্ৰথম কথা হ'ল কলাইগাঁও প্ৰগতিশীল জনমঞ্চ এটা সামূহিক অনুষ্ঠান আৰু বিশেষকৈ দৰং জিলাত অবিভক্ত দৰং জিলাত ই এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে সামূহিক মংগলৰ কাৰণে সামূহিক কল্যাণৰ কাৰণে ইয়াৰ যিটো আন্তঃগাঁথনি ধন সেই আন্তঃগাঁথনি ধনক বাদ দি পেলাই 12 লাখ টকাৰ আমাৰ এটা বাজেট আৰু ইয়াত প্ৰতিদিনেই প্ৰথম দিনত অকণমান মানুহ কম হ'ব কিন্তু দ্বিতীয় দিনৰ কাৰ্যসূচীত আমাৰ মাননীয় মুখ্যমন্ত্ৰী থাকিব মাননীয় বি টি চিৰ মুখ্য কাৰ্যবাহী থাকিব আৰু আমাৰ ৰাইজৰ প্ৰতিনিধিসকল থাকিব সাংসদ থাকিব বিধায়ক থাকিব এইদৰে দ্বিতীয় দিনৰ কাৰ্যসূচী ৰূপায়িত হ'ব আৰু তৃতীয় দিনত আমি কেইবাগৰাকীও অসমৰ লব্ধপ্ৰতিষ্ঠিত সাহিত্যিক শিল্পী সংবাদসেৱী তেখেতসকলক নিমন্ত্ৰণ জনাইছোঁ আৰু আমাৰ এই অনুষ্ঠানটোত মই আশাবাদী যে সকলো ৰাইজে ইয়াত সহযোগিতা কৰিব কমেও 10-15,000 মানুহ ইয়াত সমবেত হ'ব আৰু তাৰ কাৰণে আমি পূৰ্ণ পৰ্যায়ৰ প্ৰস্তুতি চলাই আছোঁ হয় পুনৰ পুনৰ মই সাধাৰণ আজি উদযাপন সমিতিৰ সম্পাদকগৰাকী আছে তেওঁৰ পৰা মই জানিব বিচাৰিম কেনেকুৱা প্ৰস্তুতি ইতিমধ্যে আমি সম্পূৰ্ণ কৰি তুলিছোঁ আমাৰ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি এই কাৰ্যসূচীটো আমি ৰূপায়ণ কৰিবৰ কাৰণে ইতিমধ্যে প্ৰচেষ্টা হাতত লৈছোঁ আমাৰ দুখন মুকলি সভা হ'ব প্ৰথম মুকলি সভাৰ আমাৰ মুখ্য অতিথি হিচাপে আমি আমন্ত্ৰণ জনাইছোঁ অসমৰ জনপ্ৰিয় তথা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ ৰাইজৰ সঁহাৰি কেনেকুৱা পাইছে ৰাইজৰ সঁহাৰি পাইছোঁ আমি আমাৰ এই প্ৰগতিশীল জনমঞ্চত প্ৰায় 100+ কলেজৰ 100+ গাঁও ইয়াত জড়িত হৈ আছে বিভিন্ন গাঁৱৰ পৰা আহি আমাক ইয়াত শ্ৰমদান কৰিছে তেওঁলোকে উলিং দি আহি পেলাই আমাৰ ইয়াত কাম কাজ কৰি দিছে গতিকে আমি কলাইগাঁওবাসী ৰাইজক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তিনিদিনীয়া কাৰ্যসূচী আমাৰ সফলভাৱে আমি যাতে ৰূপায়ণ কৰিব পাৰোঁ তাৰ কাৰণে আপোনালোকৰ জৰিয়তে আমি সকলোৰে সহায় সহযোগিতা বিচাৰিছোঁ হয় এইদৰে আচলতে এই বৰ্ণিল কাৰ্যসূচীলৈ সমূহ মোৰ কেমেৰা সজি দেখুৱাবলৈ অনুৰোধ জনাইছোঁ সকলো ফালৰ পৰাই যুদ্ধগতিৰে সকলো লাগি আছে আৰু এইদৰে আচলতে আজি গানৰ ৰিহাৰ্চেলৰ পৰা আৰম্ভ কৰি সকলো প্ৰস্তুতি হৈছে আৰু এক কথাত ক'বলৈ গ'লে এক উদুলি মুদুলি পৰিৱেশ বুলি ক'ব লাগিব এই প্ৰগতিশীল জনমঞ্চৰ ক্ষেত্ৰ আৰু ইয়াতে অসমৰ মুখ্যমন্ত্ৰী আহি ইয়াতে মাৰ্গদৰ্শন কৰিব আৰু বি টি চি প্ৰধান প্ৰমোদ বড়ো আহিব আলোচনাপন্থীৰ সাধাৰণ সম্পাদক যে অনুপ চেতিয়া ডাঙৰীয়াও আহিব আৰু প্ৰায় 12,000 মানুহৰ সমাগমে এক উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হ'ব আৰু এইদৰে আচলতে প্ৰস্তুতি সম্পূৰ্ণ হোৱা পৰিলক্ষিত হৈছে
সোহেদ কনকলতা বৰুৱা মুকুন্দ কাকতি স্মৃতি বিজড়িত 1902 চনতে প্ৰতিষ্ঠা হোৱা ঐতিহাসিক গহপুৰ আৰক্ষী থানাৰ দুৰৱস্থা প্ৰত্নতত্ত্ব বিভাগৰ দ্বাৰা সংবৰ্ধনৰ কাম সম্পূৰ্ণ হোৱাৰ পিছতেই 2020 চনৰ ছেপ্টেম্বৰ মাহত ঐতিহাসিক গহপুৰ আৰক্ষী থানাখনৰ গৃহটি উদ্বোধন কৰিছিল তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰায় 50 লাখ টকা খৰচ কৰি পৰ্যটকৰ বাবে আৰক্ষী থানাখন গঢ়ি তুলিছিল যদিও এতিয়া উক্ত আৰক্ষী থানাখনত ওলমি থাকে এটি প্ৰকাণ্ড তলা থানাৰ চৌপাশ আৱৰ্জনা পৰ্যটক আহিলেও এতিয়া ঐতিহাসিক থানাখনৰ অৱস্থা দেখিলে চকু কপালত উঠিব থানাখনৰ ভিতৰৰ ভাগতো নাই কোনো ঐতিহাসিক সমল উকা হৈ আছে থানাখনৰ ভিতৰৰ ভাগো যাৰ ফলত ঐতিহাসিক থানাখনৰ দুৰৱস্থা দেখি এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সৌৰ অসম ছাত্ৰ সন্থাৰ বিষয়ববীয়াৰ লগতে অনুসূচিত জাতি ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকলে গহপুৰৰ এখন ঐতিহাসিক আৰক্ষী থানা যিখন থানাৰ সন্মুখত শ্বহীদ কনকলতা আৰু মুকুন্দ কাকতিয়ে প্ৰাণ আহুতি দিবলগীয়া হৈছিল ব্ৰিটিছৰ গুলীত আৰু সেইখন থানাই তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দিনত উদ্বোধন কৰা হৈছিল পৰ্যটকৰ বাবে মুকলি কৰা হৈছিল কিন্তু বৰ্তমান কেনে আছে সেই ঐতিহাসিক থানাখন এটা মস্ত তলা ওলমি আছে মোৰ সতীৰ্থই প্ৰথমে দেখাব দৃশ্য এয়াই হৈছে ঐতিহাসিক থানাখনৰ দুৰৱস্থা মাথো এতিয়া আপুনি এই থানালৈ আহিলে দেখা পাব এটা মস্ত তলা ওলমি থকাৰ দৃশ্য কাৰণ তেতিয়াৰ মুখ্যমন্ত্ৰী অৰ্থাৎ এতিয়া প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহিছিল নিজ হাতেৰে এখন উন্মোচন কৰিছিল পৰ্যটকৰ বাবে থানাখন মুকলি কৰি দিয়া হৈছিল কিন্তু তাৰ পাছত এনে অৱস্থা এতিয়া মস্ত তলা ওলমি থাকিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে না কোনো পৰ্যটক আহিছে বা পৰ্যটক আহিলেও এতিয়া দেখা পাব মাথো এটি তলা স্থানীয় দল সংগঠনৰ নেতা আছে ছাত্ৰ সন্থাৰ সাংগঠনিক সম্পাদক আছে দাদা কওকচোন কি ক'ব যিহেতু এখন ঐতিহাসিক থানা এনেকুৱা অৱস্থা হয় এই ঐতিহাসিক থানাখনতে 42 চনৰ ভাৰতীয় আন্দোলনত কনকলতা বৰুৱা আৰু মুকুন্দ কাকতি শ্বহীদ হৈছিল তাৰ পিছৰ পৰ্যায়ত থানাখন প্ৰায় ভাগি ছিগি গৈছিল সদৌ অসম ছাত্ৰ সন্থা বিভিন্ন ছাত্ৰ সংগঠন গহপুৰৰ ৰাইজৰ এটা দীৰ্ঘদিনীয়া দাবী আছিল যে গোটেই থানাখন সংৰক্ষণ কৰিব লাগে আৰু ইয়াত অতীজৰ বস্তুখিনি সংৰক্ষণ কৰি পৰ্যটকৰ বাবে মুকলি কৰিব লাগে সেই নিমিত্তে ইয়াত সেই সময়ত কেশৱ মহন্ত ডাঙৰীয়া আহি পেলাই এখন উন্মোচন কৰিছিলে পুৰাতত্ত্ব বিভাগৰ অধীনত পৰ্যটনৰ কাৰণে মুকলি কৰি দিয়া কথা আছিল যদিও আজি আমি বহু বছৰ যোৱা দেখিলোঁ ইয়াত ঘৰটোত কেৱল চুণতেল সানিলে ইয়াত তাৰ বাহিৰে আৰু একো আমি দেখিবলৈ নাপালোঁ ইয়াতে কোনো পৰ্যটকৰ বাবে মুকলি কৰাৰ ব্যৱস্থা নাই ইয়াত কোনো চোৱা চিতা কৰাও মানুহ নাই তলা মাৰি থৈ দিয়া হয় গতিকে আমি ভাবিছোঁ যে অকল চুণতেল সানিবলৈ আচলতে আমাৰ গহপুৰীয়া ৰাইজৰ বা ছাত্ৰ সন্থাৰ বা বিভিন্ন সংগঠনৰ দাবী নাছিল সংৰক্ষণ মানে অকল চুণতেল সানি তলা মৰাই নহয় গতিকে ইয়াত অতীজৰ বস্তুখিনি সংৰক্ষণ কৰি ৰাইজে যাতে আহি চাব পাৰে সেই বস্তুখিনিৰ কাৰণে মুকলি কৰি দিব লাগে নিশ্চয় বিশ্বনাথ জিলাৰ অনুসূচিত জাতি ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক আছে কি ক'ব হয় অতি দুখৰ বিষয় বিশেষকৈ গহপুৰৰ নিচিনা এটা জেগাত গহপুৰৰ মাজমজিয়াত টাউনৰ নিচেই কাষতে লাগি আছে এই থানাখন ঐতিহ্য ঐতিহাসিক থানা সকলোৱে জানে কিন্তু নামটো থাকি গ'ল ইয়াৰ কিন্তু কাম আজিৰ তাৰিখত নহ'লে প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইখন মুকলি কৰি থৈ গ'ল পৰ্যটকৰ কাৰণে আমি এতিয়া দেখা পাইছোঁ ইয়াত এটা তলা আছে অতি পৰিতাপৰ আৰু দুখৰ বিষয় ইয়াত চোৱা চিতা কৰাও মানুহ নাই হাবি জংঘল হৈ গৈছে আৰু ভিতৰ চোৱাটো তেনেকুৱা যেনেকুৱা ঐতিহাসিক কিবা তেনেকুৱা প্ৰতিচ্ছবি থাকিব লাগে বা ভাল তেনেকুৱা নথি পত্ৰ বা তেনেকুৱা ব্যৱস্থা থাকিব লাগে যে কোনোবা এজন ব্যক্তিয়ে যদি আহে বা বাহিৰৰ পৰা যদি কোনো লোক সদাশয় লোক আহে পৰ্যটক হিচাপে বা চাবলৈ চোৱা চিতা কৰিবলৈ বা দেখা চাবৰ কাৰণে তাত কিন্তু ইয়াত দেখা পাবলগীয়া ইয়াত একোৱেই নাই গতিকে আমি এটাই কথা দাবী জনাওঁ যে এতিয়াও সময় আছে লাখ লাখ টকা এনেদৰে